বিমান বন্দরত রণবীর সিংর খৈতে 55 কেজির হেরোইন এনসিবির জেরাত দীপিকার বহু স্বীকারোক্তি ড্রাগস বিচারিছিল কারিশ্মক দীপিকায় এনসিবি ইতিমধ্যে জব্দ করেছে দীপিকার ফোন পুনৰ সোধা পোছাৰ বাবে মতা হ'ব দীপিকা পাদুকোনক বলিউডত চলি থকা ড্ৰাগছ বিতৰ্কত সাঙুৰ খাইছে অনেক ভয়ংকৰ তথ্য ড্ৰাগছ চক্ৰৰে জড়িত তালিকাত নাম আছিল দীপিকা পাদুকোনৰ আৰু এনচিবিয়ে তদন্তৰ বাবে সমন জাৰি কৰিছিল দীপিকাকে ধৰি বলিউডৰ অভিনেত্ৰী সাৰা শ্ৰদ্ধা আৰু ৰাকুল প্ৰীত সমন জাৰি কৰাৰ সময়ছোৱাত দীপিকা আছিল গোৱাত আৰু দীপিকাৰ সৈতে স্বামী ৰণবীৰ সিঙো উপস্থিত আছিল তেওঁৰ সৈতে গোৱাত এনচিবিয়ে নিৰ্দেশ দিয়া সময়সূচী মতে চাৰ্টাৰ ফ্লাইট যোগে দীপিকা আৰু ৰণবীৰে গোৱাৰ পৰা মুম্বাই অভিমুখে উৰা মাৰিছিল আৰু সেই সময়ছোৱাতে গোৱাত ৰণবীৰৰ সৈতে পোৱা গৈছিল 55 কেজিৰ হেৰইন আৰু হেৰইনক লৈ চলিছিল এক বিতৰ্ক অৱশ্যে হেৰইন বুলি ইয়াত দীপিকাকহে বুজোৱা হৈছে কিন্তু গোৱা অফিচিয়েলছে দীপিকাক লৈ এনেধৰণৰ মন্তব্য কৰাত জাঙুৰ খাই উঠিছিল ৰণবীৰ সিং আৰু লগতে দীপিকা পাদুকন অৱশ্যে পৰৱৰ্তী সময়ছোৱাত দীপিকা আৰু ৰণবীৰক ক্ষমাও বিচাৰে গোৱা অফিচিয়েলছে আনহাতে শনিবাৰে এনচিবিয়ে দীপিকাক 6 ঘণ্টা ধৰি জেৰা চলায় আৰু এই জেৰাৰ কালতে তেওঁ স্বীকাৰ কৰিছে বহু বিস্ফোৰক কথা দীপিকাই ড্ৰাগছ বিচাৰিছিল মেনেজাৰ কৰিশ্মা এনচিবিৰ এক শীৰ্ষ সূত্ৰৰ মতে দীপিকাক কৰা প্ৰশ্নৰ উত্তৰবোৰ ঠিক ভবামতে দীপিকাই দিয়া নাছিল আৰু যাৰ বাবে পুনৰ স্পষ্টীকৰণৰ বাবে দীপিকাক এনচিবিয়ে কৰিব জেৰা ইতিমধ্যে দীপিকাৰ ফোন জব্দ কৰিছে নাৰ্কটিক্স কণ্ট্ৰল ব্যুৰোৱে আৰু এনচিবিৰ এই তদন্ত প্ৰক্ৰিয়াত এতিয়া বহু নতুন সংকেত পোৱাৰ সম্ভাৱনা আছে এণ্টাৰটেইনমেণ্ট ডেস্ক মাই নিউজ এনী